নমস্কার, মই মন্দিরা শর্মা, নলবাৰী কামুক্তাবৰ সহায় ক্ষেত্রী। মৰমৰ ছাত্র ছাত্রী সকল, তোমালোকক আজি ই লার্নিং ক্লাসলৈ মই স্বাগতম জনাইছো। আৰু প্রথম শ্রেণীর গণিত বিষয়ৰ 13 নম্বৰ পাঠ টকা পইচাৰ বিষয়ে মই আজি আলোচনা কৰিবলৈ ওলাইছো। মৰমৰ ছাত্র ছাত্রী সকল, মই আশা কৰিছো তোমালোকে মোৰ এই পাঠটি মনোযোগ আৰু আগ্ৰহেৰে বুজিবলৈ চেষ্টা কৰিবা। আহা, এতিয়া আমি পাঠলৈ আহো। মৰমৰ ছাত্র ছাত্রী সকল, এয়া কি চকলেট? এইবোৰ চকলেট। আৰু তোমালোকে কি কৰা? চকলেট খাই ভাল পোৱা। আৰু তোমালোকে কি কি খাই ভাল পোৱা? চিপস ভাল পোৱা, তোমালোকে বিস্কিট খাই ভাল পোৱা, আকৌ বিভিন্ন ধৰণৰ ড্রাই ফ্রুইট, তোমালোকে মানে শুকান যিবিলাক ফল মূল আছে সেইবোৰ তোমালোকে খাই ভাল পোৱা, আৰু বহুত বস্তু তোমালোকে খাই ভাল পোৱা। এতিয়া খোৱা খাই ভাল পোৱা বস্তুবোৰ আমি ক'ত পাওঁ? দোকানত পাওঁ, হয়নে নহয়? বা বজাৰত পাওঁ। এতিয়া এই বস্তুবিলাক আমি আনিব লাগিলে কি কৰিব লাগে? কিনিব লাগিব। আৰু কিনিব লাগিলে কি কৰিব লাগে? আমি পইচা দিব লাগে, হয়নে? টকা পইচাৰ দ্বাৰাহে আমি এই ভাল পোৱা বস্তুবিলাক বা আমাৰ লাগতিয়াল বস্তুবিলাক কিনিব পাৰো। এতিয়া তোমালোকে টকা পইচা দেখিছানে? টকা পইচা মানে কি? আমাৰ কেইটামান নোট আৰু মুদ্ৰাৰ দ্বাৰাই আমি এই আমি বস্তুবিলাক কিনিবলৈ পাওঁ। এতিয়া চোৱাচোন তোমালোকে তোমালোকৰ কিতাপৰ পাঠত এই পাঠটোত আছে কি আছে? কিছুমান মুদ্ৰাৰ ছবি দিয়া আছে। তোমালোকে দেখিছানে? এটা এক টকাৰ মুদ্ৰা, দুই টকাৰ মুদ্ৰা, পাঁচ টকাৰ মুদ্ৰা, দহ টকাৰ মুদ্ৰা, আকৌ পাঁচ টকাৰ নোটো আছে, আৰু দহ টকীয়া মুদ্ৰাও আছে, আৰু দহ টকাৰ নোটো আছে, আকৌ বিশ টকাৰ নোট আছে, পঞ্চাশ টকাৰ নোট আছে, এশ টকাৰ নোট আছে, দুশ টকাৰ নোট আছে। এইবিলাক তোমালোকে অকমান ডাঙৰ হলে দেখিবা বা দেখি চাও। আৰু এতিয়ালৈকে তোমালোকে ইমান ডাঙৰ নোট হয়তো ব্যৱহাৰ কৰি পোৱা নাই, কিন্তু তোমালোকে দেখা নোটবিলাক এইবিলাক আছে তোমালোকৰ কিতাপত, হয়নে নহয়? তোমালোকে চিনি পাইছানে নোটবিলাক? আকৌ এবাৰ চাই লোৱা নোটবিলাক, তোমালোকে ভালদৰে চোৱা। দহ টকীয়া নোট, বিশ টকীয়া নোট, আৰু পাঁচ টকীয়া নোটো আছে, পাঁচ টকীয়া মুদ্ৰাও আছে, দহ টকীয়া নোটো আছে, দহ টকীয়া মুদ্ৰাও আছে, আকৌ এক টকাৰ মুদ্ৰা আছে, দুই টকীয়া মুদ্ৰা আছে। এইবিলাক মুদ্ৰা তোমালোকে ব্যৱহাৰ কৰি হয়তো পাইছা। চোৱাচোন তোমালোকে, এতিয়া এইবিলাক মই বিভিন্ন ধৰণৰ মুদ্ৰা লৈছো। এই যে এনেকুৱা পইচাবিলাক দেখিছা, এইবিলাকক মুদ্ৰা বুলি কয়। এইটো দুটকীয়া মুদ্ৰা, আকৌ এইটো একটকীয়া মুদ্ৰা, আকৌ এইটো পাঁচটকীয়া মুদ্ৰা, আকৌ চোৱা এই নোটবিলাক চাবা, এনেকে এইখন বিশ টকীয়া নোট, আজিকালি অৱশ্যে এইখন আকৌ নতুন নোট ওলাইছে বিশ টকীয়া, সেইখনো মই তোমালোকে বজাৰত দেখিবলৈ পাবা। এইখন হৈছে পঞ্চাশ টকীয়া নোট, তোমালোকৰ কিতাপত দিয়া নোটখন অকমান বেলেগ যদিও এইখনো পঞ্চাশ টকীয়া নোট। ইয়াত পঞ্চাশটো লিখা আছে 5050, হয়নে নহয়? আকৌ দহ টকীয়া নোট, ইয়াত লিখা আছে 1010, 10 মানে দহ টকা। আকৌ এইখন হৈছে বিশ টকীয়া নোট, তোমালোকে কেনেকে চিনি পাবা? ইয়াত লিখা আছে 2020 লিখাই থাকিলে তোমালোকে গম পাবা এইখন বিশ টকীয়া নোট। ঠিক তেনেদৰে মুদ্ৰাবিলাকত লিখা আছে এইটো 5, হয়নে নহয়? এইটো 5, গতিকে এইটো পাঁচ টকীয়া মুদ্ৰা, দুই টকীয়া মুদ্ৰা, এক টকীয়া মুদ্ৰাটোত লিখা আছে এইটো 1, এইটো 1 লিখা আছে এক টকীয়া মুদ্ৰা, এইটো 2 লিখা আছে, 2 লিখা আছে এইটো দুটকীয়া মুদ্ৰা, আকৌ এইটো দহ টকীয়া মুদ্ৰা, ইয়াত দহ লিখা আছে 1010, 10 মানে দহ, দহটো লিখা আছে, এইটো তোমালোকে এনেকে চিনি পাবা যে এইটো দহ টকীয়া মুদ্ৰা। আকৌ এইখন কিন্তু, এইখন কিন্তু দহ টকীয়া নোট, আৰু এইটো হৈছে মুদ্ৰা। এতিয়া চোৱা তোমালোকে কিতাপত কি দেখিছা? তোমালোকৰ কিতাপত ইয়াত কিছুমান এইফালে নোট আৰু মুদ্ৰা দিয়া আছে, নোট আৰু মুদ্ৰা দিয়া আছে, আকৌ এইফালে টকা লিখা আছে, কিমান টকা লিখা আছে। এতিয়া তোমালোকে কাৰ্চনৰ সহায়ত মিলাব লাগে। ইয়াত লিখা আছে এইটো দুটকীয়া মুদ্ৰাটোৰ পৰা দুটকালৈকে কাৰ্চিনডাল টানি এইটো মিলাই ল'বা। তোমালোকেতো চিনি পাইছাই, মই কৈছোৱে তোমালোকক কোনটো কিমান টকাৰ মুদ্ৰা হয়, গতিকে তোমালোকে এনেকে কাৰ্চিনেৰে এইটো মিলাই ল'বা। প্ৰথমটো কি আছে? দুটকীয়া মুদ্ৰা, আকৌ তাৰে পিছত আছে পাঁচ টকা, পাঁচ টকাটো
পানিবা লাগিব তার পিছত আছে 20 টকিয়া নোট এখন তার পিছত আছে 5 টকিয়া নোট এখন আকো 5 টকিয়া নহয় 10 টকার নোট এখন আছে আৰু তার পিছত আছে 50 টকার নোট এখন তোমালোকে 20 টকাটো 20 টকা লৈকে টানিবা আকো 10 টকাটো 10 টকা লৈকে টানিবা আকো 50 টকাটো 50 টকা লৈকে টানিবা ঠিক তেনেদৰে তোমালোকে এই পাঠটো কৰি থৈবা মৰমৰ ছাত্ৰ-ছাত্ৰী সকল মই তোমালোক কৈছিলু যে আমি বস্তু বিলাক কি কৰিব লাগে বজাৰৰ পৰা কিনিব লাগে আৰু এই বস্তু বিলাকৰ বস্তু বিলাক লৈ বিভিন্ন ধৰণৰ দাম নিৰ্ধাৰণ কৰা থাকে জেনে তোমাৰ ৰবৰ ডাল আৰু কাঠ পেন্সিল ডাল ৰবৰ ডালৰ দাম বেছি বেলেগ হ'ব কাঠ পেন্সিল ডালৰ দাম বেলেগ হ'ব আকো বেলুনটোৰ দাম বেলেগ হ'ব আকো স্কেল ডালৰ দাম বেলেগ হ'ব তুমি চকলেটটো খোৱা চকলেটটো বেলেগ বেলেগ ধৰণৰ বেলেগ বেলেগ দামৰ চকলেট আছে এবিলাক তোমালোকে বজাৰৰ পৰা আনিলে তোমালোকে গমেই পাবা যে এটো 1 টকাৰ চকলেট এটো আকো 10 টকাৰ চকলেট কোনোবাটো আকো 50 টকাৰ চকলেট হয়নে নহয় বস্তুটো লৈ বেলেগ বেলেগ দাম নিৰ্ধাৰণ কৰা থাকে ঠিক তেনেকৈ তোমালোকৰ এই পাঠটোত কি আছে কিছুমান বস্তু দিয়া আছে যিবিলাকৰ দাম তোমালোকে অনুমান কৰিবা মা দেউতাৰ সহায় লৈ লিখিব পাৰা বা আমাৰ মই তোমালোকক আজি তথাপিও এটা আলোচনা কৰি দিম চোৱা এডাল কি আছে এডাল ৰবৰ আছে ৰবৰ ডাল আমি কি কৰো ৰবৰ ডালৰে আমি মুছো আৰু ৰবৰ ডালৰ দাম কিমান হ'ব আমাৰ ৰবৰ ডালৰ দাম 3 টকা বা 4.5 টকাৰো আছে আকো 5 টকাৰো আছে গতিকে তোমালোকে ইয়াত 3 টকা লিখিলেও হ'ব আকো পেন্সিল ডালৰ দাম কোনোবা ডাল পেন্সিলৰ 2 টকাও আছে কোনোবা ডালৰ 3 টকাও আছে কোনোবা ডালৰ 5 টকাও আছে গতিকে তোমালোকে পেন্সিল ডালৰ দাম লিখিবা কিমান লিখিবা 5 টকা বা 4.5 টকা বা 3 টকা লিখিবা আকো এটা বাহি দিয়া আছে বাহি আৰু বাহিটোৰ দাম হয়তো 10 টকা হ'ব পাৰে 20 টকাও হ'ব পাৰে ঠিক তেনেকৈ তুমি তোমাৰ বাহিটোৰ কিমান দাম হ'ব তুমি মা দেউতাক সুধিবা তুমি বজাৰৰ পৰা কিনোতে দেখিলে অনুমান কৰিব পাৰিবা ঠিক তেনেদৰে এটা কি দিয়া আছে বল দিয়া আছে বলটোৰ দাম কিমান হ'ব যে বলটোৰ দাম 50 টকা হ'ব পাৰে বা 30 টকাও হ'ব পাৰে ইয়াতে বলৰ দামটো লিখিবা তাৰ পিছত চাবা তোমালোকে বেলুনটো লিখিছা তোমালোকে মেলা বিলাকত আমাৰ ইয়াতে ৰাহ হয় ৰাহ পূজাত বা বিভিন্ন ধৰণৰ মেলাত বেলুন তোমালোকে কিনা বেলুন বিলাক কি হয় কোনোবাটো সৰু বেলুন থাকে আকৌ কোনোবাটো ডাঙৰ বেলুন থাকে গতিকে কোনোবাটো বেলুনৰ দাম বেছি আকৌ কোনোবাটো বেলুনৰ দাম কমো থাকে গতিকে তোমালোকক ইয়াতে কিতাপত এটা বেলুন দিয়া আছে বেলুনটোৰ দাম কিমান হ'ব পাৰে বেলুনটোৰ দাম 5 টকা হ'ব পাৰে বা 10 টকা হ'ব পাৰে আকৌ কি দিয়া আছে এডাল স্কেল দিয়া আছে স্কেলডালত আকৌ 5 টকাও পাৰে 10 টকাও হ'ব পাৰে আকৌ দীঘল স্কেলডালত বেছি দামো হ'ব পাৰে কিন্তু ইয়াতে দিয়া স্কেলডালৰ হয়তো দাম 10 টকা হ'ব পাৰে ঠিক তেনেকৈ তোমালোকে এই পাঠটো পুৰাই ল'বা মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এতিয়া চাবাচোন কিছুমান আমাৰ কি আছে যে আমি কিছুমান বস্তু কিনিলে যিমান টকা আমি বস্তুটোত দিব লাগে সেই পইচাটোৰ বা সিমান টকাৰ আমাৰ নোট বা মুদ্ৰা নাথাকে গতিকে আমি কি কৰিব লাগে সেই বস্তুটো আনিলে আমি কি কি নোট বা কি কি মুদ্ৰা দিলে সেই পইচাটো বা দামটো মিলিব সেইটো আমি জানিব লাগিব এইটো ধৰা এটা বল এই বলটো কিনিব লাগিলে ইয়াৰ দাম কিমান দিয়া আছে 15 টকা গতিকে 15 টকীয়া আমাৰ নোটো নাই আকৌ 15 টকীয়া আমাৰ মুদ্ৰাও নাই গতিকে আমি এই বলটো কিনিব লাগিলে আমি কি কৰিব লাগিব 10 টকীয়া নোট এখন আনি ল'ব লাগিব আৰু 10 টকাৰ পিছত আকৌ কি দিব লাগিব 5 টকাৰ এটা মুদ্ৰা বা নোট এখন আমি কি কৰিব লাগিব লগ কৰিব লাগিব 10 টকা আৰু 5 টকা লগ হৈ কিমান হ'ল 15 টকা আমি এই দুটা টকা লগ কৰিহে আমি এই বলটো কিনিব পাৰি ঠিক তেনেকৈ তোমালোকৰ ইয়াত কি আছে এখন বেট দিয়া আছে বেটখনৰ দাম 20 টকা আছে কিন্তু আমাৰতো 20 টকীয়া নোট আছে আমি 20 টকীয়া নোটখনেৰে বেটখন কিনিব পাৰিম কিন্তু কেতিয়াবা কি হয় আমাৰ 20 টকীয়া নোট নাথাকিবও পাৰে তেতিয়া আমি 20 টকাটো দিবলৈ কি কৰিম 10 টকীয়া নোট দুখন আমি দিব পাৰিম
বা ন দহ টকীয়া নোট দুখনো নাই এখন দহ টকীয়া নোট আছে তেতিয়া আমি আৰু পাঁচ টকাৰ মুদ্ৰা দুটা লগ কৰিলে দহ টকা হ'ব আকৌ দহ টকীয়া নোটখনেৰে আমি কি কৰিম বিশ টকা লগ কৰি বেটখন কিনিব পাৰিম ঠিক তেনেকৈ এটা কেমেৰা দিয়া আছে তোমালোকৰ খেলা উতলা কেমেৰা আৰু এইটোত কি আছে ওঠৰ টকা দাম আছে ওঠৰ টকা দিব লাগিলে আমি কি কৰিব লাগিব আমি আমি কি কৰিব লাগিব প্ৰথমতে এখন দহ টকীয়া নোট দিব লাগিব দহ টকাৰ পিছত আমি পাঁচ টকাৰ এটা মুদ্ৰা দিলো কিমান হল দহ আৰু পাঁচ লগ কৰিলে পোন্ধৰ টকা হল তথাপিও আমাৰ আকৌ তিনি টকা নাই মিলা তেতিয়া আমি কি কৰিব লাগিব এটা দুটকীয়া মুদ্ৰা দিছো আৰু এটা একটকীয়া মুদ্ৰা দিছো এতিয়া চোৱাচোন দহ টকা আকৌ পাঁচ টকা দুই টকা আৰু এক টকা গোটেইখিনি মিলি কিমান হল দহ দশে আকৌ পাঁচে কিমান হৈছে পোন্ধৰ পোন্ধৰ দুয়ে সোতৰ সোতৰ একে ওঠৰ ঠিক তেনেকে আমি বেলেগ বেলেগ নোট আৰু মুদ্ৰা লগ কৰি আমি বিভিন্ন ধৰণৰ বস্তুবিলাক কিনিব লাগে কল দুটা দিয়া আছে ইয়াতে চোৱা কল দুটা কিমান দাম দহ টকা গতিকে আমি দুটা পাঁচ টকীয়া মুদ্ৰা বা আমি দহ টকীয়া নোট এখন বা দহ টকীয়া এটা মুদ্ৰাৰেও আমি কিনিব পাৰো বটল এটা দিয়া আছে পানীৰ বটল চৈধ্য টকা দাম এতিয়া চৈধ্য টকা দিব লাগিলে কি কৰিব লাগিব আমি এখন দহ টকীয়া নোট আৰু দুটা আমি দুটকীয়া মুদ্ৰা দিব পাৰো আকৌ কলম এটা আছে সেইটোত কিমান বাৰ টকা এই বাৰ টকাটো দিবলৈ আমি দহ টকীয়া নোট এখন আকৌ দুটকাৰ এটা মুদ্ৰা দিলে আমি কলমটো কিনিব পাৰিম ঠিক তেনেদৰে তলৰ ষোল্ল টকাটো আৰু পাঁচ টকাটো কেনেকে কিনিবা তোমালোকে লিখি থবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এনেকে বিভিন্ন ধৰণৰ বস্তু কিনিলে তোমালোকে বেলেগ বেলেগ টকা আৰু বেলেগ বেলেগ পইচাৰ মুদ্ৰা বা নোট ব্যৱহাৰ কৰি বস্তুবিলাক কিনিব পাৰিবা আকৌ তোমালোকে ধৰা এটা কথা বেলেগৰ পৰা বস্তু এটা কিনিলা তোমাৰ হাতত বিশ টকীয়া আছে ধৰা পোন্ধৰ টকাৰ বস্তুটো কিনিলা তুমি দোকানীকটো বিশ টকাখন দিব লাগিব আৰু তেওঁ কি কৰিব লাগিব তোমাক কি কৰি ঘূৰাই দিব লাগিব তুমি বিশ টকীয়া নোটখন তেওঁ ঘূৰাই দিওঁতে তেওঁ তোমাক কিমান পইচা তুমি বস্তুটো পোন্ধৰ টকাৰ দামত বিশ টকীয়া নোটখন দিলা দিয়াৰ লগে লগে তেওঁ তোমাক কিমান টকা ঘূৰাই দিব সেইটো তুমি অনুমান কৰিব লাগিব যেতিয়া পোন্ধৰ আৰু বিশৰ মাজত কিমান হল যে পোন্ধৰৰ পৰা বিশৰ পৰা পোন্ধৰ গলে তুমি কিমান টকা পাবা পাঁচ টকা পাবা তোমাক দোকানীয়ে পাঁচ টকা ঘূৰাই দিব তুমি মন কৰিবা তোমাক পাঁচ টকা ঘূৰাই দিছে নে দিয়া নাই আকৌ যদি তোমাৰ ওঠৰ টকা দাম হয় বিশ টকীয়া এখন দিলা তেতিয়া তুমি দুই টকা ঘূৰাই পাবা তুমি সেইটো হিচাপ কৰি চাব লাগিব ঠিক তেনেদৰে তোমালোকে বজাৰৰ পৰা বস্তু কিনোতে বা দোকানৰ পৰা তোমালোকৰ প্ৰয়োজনৰ বস্তুবিলাক আনিলে তোমালোকে পইচা কিমান দিলা নোট কেইখন দিলা আৰু মুদ্ৰা কেইটা দিলা বা তুমি ঘূৰাই পোৱাখিনি কিমান পালা এই কথাটো মন কৰিবলৈ চেষ্টা কৰিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই আশা কৰিছো তোমালোকে আজি মোৰ এই পাঠটি বুজি পাইছা আৰু তোমালোকে এই পাঠটিৰ দ্বাৰাই তোমালোকৰ ব্যৱহাৰ হোৱা কামবিলাকত তোমালোকে হিচাপবিলাক কৰিব পাৰিবা মই আশা কৰিছো আৰু ভাল মই ভাবিছো তোমালোক উপকৃত হবা বুলি কৈ আজি মই মোৰ পাঠ এই সমাপ্ত কৰিছো।